ইতলৈ মই প্ৰাঞ্জল প্ৰতিম খাজৰিকা আপোনালোক সকলোকে স্বাগতম জনায় হাতীগাঁৱত যি চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে সেই হত্যাকাণ্ডই আজিৰ দিনটোত কিন্তু উদঙালে অসম আৰক্ষীৰ প্ৰকৃত তদন্তৰ নমুনা অসম আৰক্ষীয়ে তদন্ত কি গতিত কৰে সেয়া আজিৰ হত্যাকাণ্ডই স্পষ্টভাৱে প্ৰমাণ কৰিলে আৰু সেইবাবে আমি প্ৰশ্ন কৰিছোঁ আৰু আমি কৈছোঁ যে অসম আৰক্ষীৰ কাম চাওক ইটাগছৰ থালেৰে ক্ৰাইম সিন ঘেৰি ৰাখিছে এতিয়া অসম আৰক্ষীয়ে আজিৰ দিনটোত শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছিল পুৱাৰ ভাগত নামাজ পঢ়িবলৈ যোৱা অৱস্থাত এ আই ডি এফ কাৰ্যালয়ৰ ওচৰতে এইগৰাকী অৱসৰপ্ৰাপক ইঞ্জিনিয়াৰক হত্যা কৰা হৈছিল চি চি টিভিত ইতিমধ্যেই দুগৰাকী ব্যক্তিৰ বিশেষ ক্লু লাভ কৰিছে আৰক্ষীয়ে কিন্তু সেই ক্লু লাভ কৰাৰ পাছতো আৰক্ষীৰ যি তদন্ত প্ৰক্ৰিয়া যেনেধৰণৰ আৰক্ষীয়ে স্পেচিয়েল ডগ লৈ তদন্ত প্ৰক্ৰিয়া চলাইছে সেই তদন্ত প্ৰক্ৰিয়া কৰিবলৈ গৈ কি কি ভুল কৰি থৈ গ'ল সেয়া দেখুৱাবলৈ এই মুহূৰ্তত মই চেষ্টা কৰিম পি চি আৰ টিমে সহযোগ কৰিব প্ৰথমে আমি দৃশ্যাংকটো দেখুৱাম অসম আৰক্ষীৰ হাতত নাই নেকি কোনো সামগ্ৰী আৰক্ষীৰ ভুলৰ বাবে নোহোৱা হৈ যাব পাৰে হাতীগাঁও হত্যাকাণ্ডৰ তথ্য প্ৰমাণ ক্ৰাইম চিন ঢাকিবলৈ আৰক্ষীয়ে ব্যৱহাৰ কৰিলে ইটা হাতীগাঁৱত দুৰ্বৃত্তই হয়তো হত্যা কৰিলে জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত বিষয়া জাভেদ আলীক পুৱাই নামাজলৈ গৈ আৰু উভতি নাহিল 69 বছৰীয়া জাভেদ আলী হাতীগাঁও থানাৰ নিচেই কাষতে হত্যা কৰি পেলাই থৈ গ'ল নেকি জাভেদ আলীক ফ্ৰেঞ্চ পথত পৰি ৰ'ল জাভেদ আলীৰ মৃতদেহ মৃতদেহ যি স্থানত পৰি আছিল সেই স্থানৰ তথ্য প্ৰমাণ যাতে নষ্ট নহয় তাৰ বাবে আৰক্ষীয়ে ফিটা মাৰিব লাগিছিল কিন্তু হয়তো আৰক্ষীৰ তাৰ সেই বিশেষ ব্যৱস্থা নাই আৰু এই মুহূৰ্তত আমি সেই বিশেষ প্ৰথমৰ এটা ভিজুৱেলছ দেখুৱাবলৈ চেষ্টা কৰিম সাধাৰণতে দেশৰ আৰক্ষীয়ে যেতিয়া অভিযান চলায় স্পেচিয়েল ক্ৰাইমসমূহৰ ক্ষেত্ৰত যেতিয়া অভিযান চলায় তেতিয়া প্ৰমাণ যাতে নষ্ট নহয় এনেধৰণৰ কিছুমান সামগ্ৰী ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায় পুলিন স্লাইন ডু নট ক্ৰছ এনেধৰণৰ যি আপোনালোকে দেখি আছে এনেধৰণৰ কিছুমান সামগ্ৰী ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায় কিন্তু অসম আৰক্ষী যি অসম আৰক্ষীক আধুনিকৰণ কৰা হৈছে সেই অসম আৰক্ষীত এই সামান্য সামগ্ৰীবিধেই নাই নেকি নে অসম আৰক্ষীৰ সেই ইচ্ছা নাই যে এইসমূহ লাইন যদি নাথাকে তেন্তে প্ৰমাণ নষ্ট হ'ব পাৰে হত্যাকাণ্ড স্থলীত যিহেতু বিভিন্ন লোক থাকে সংবাদ মাধ্যমৰ লোক থাকে আৰক্ষীৰ লোক থাকে কাষতেও গৈছে তেন্তে নিশ্চিতভাৱে অপৰাধীৰ ভৰিৰ চিন আৰক্ষীয়ে পালে হয় বা অপৰাধীৰ ফিংগাৰপ্ৰিণ্ট পালে হয় চেণ্ডেল পিন্ধি আহিছিলে নে জোতা পিন্ধি আহিছিলে নে কি পিন্ধি আহিছিল সেইবোৰ তথ্য অন্ততঃ আৰক্ষীয়ে পালে হয় যদিহে সেই ক্ৰাইম চিনৰ বিশেষ সামগ্ৰীসমূহ ব্যৱহাৰ কৰিলে হয় কিন্তু আৰক্ষীয়ে সেইবোৰ নকৰিলে বৰঞ্চ এনেধৰণৰ বহু লোক সেই পথেৰে অহা যোৱা কৰি থকা দেখিবলৈ পোৱা গ'ল মহিলা গৈছে পুৰুষ গৈছে বিভিন্নজন অহা যোৱা কৰিছে আৰু সেই দৃশ্য দেখাৰ পাছত আৰক্ষীয়ে বাৰু ক'ব পাৰিবনে যে ভৰিৰ প্ৰমাণ নষ্ট হোৱা নাই ঘটনাস্থলীত অৰ্থাৎ মূল যিটো ক্ৰাইম লোকেশ্যন সেই স্থানৰ প্ৰমাণসমূহ নষ্ট হোৱা নাই আজিৰ দিনটোত বঙাইগাঁৱত এছ পি সন্মিলন আছে কিন্তু এই প্ৰশ্ন আজিৰ দিনটোত আমি আৰক্ষীৰ লোকসকলক কৰিব খুজিছোঁ বিশেষকৈ আয়োসকলক কৰিব খুজিছোঁ কিন্তু দেশৰ আৰক্ষী বিভাগ যি সময়ত শীৰ্ষস্থানত আছে বা দেশৰ আৰক্ষী অন্য দেশৰ তুলনাত অধিক এক্টিভ ৰূপত আছে অস্ত্ৰৰ ক্ষেত্ৰতে হওক বা ৰাজহৰ ক্ষেত্ৰতে হওক কিন্তু সেই ক্ষেত্ৰত অসম আৰক্ষীৰ এই কামৰ নমুনা চাওক অসমৰ মুখ্যমন্ত্ৰীগৰাকীও অসম আৰক্ষীক লৈ সপোন দেখিছে যে শীৰ্ষ নম্বৰত থাকিব লাগিব কিন্তু অসম আৰক্ষীৰ যি ক্ৰাইমৰ তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়াৰ নমুনা চাওক কোনো ধৰণৰ ৰচি নাই বা ক্ৰাইম চিনৰ ভিতৰত যাতে কোনো যাব নোৱাৰে তাৰ কোনো ব্যৱস্থা দেখিবলৈ পোৱা নগ'ল হাতীগাঁৱৰ এই কেছত আৰু হাতীগাঁও থানাৰ নিচেই কাষতে হত্যা কৰি পেলাই থৈ গ'ল নেকি জাভেদ আলীক এই প্ৰশ্ন কিন্তু এতিয়াও সৃষ্টি হৈছে ফ্ৰেঞ্চ পথত পৰি ৰৈছিল জাভেদ আলী এইগৰাকী জাভেদ আলীৰ মৃতদেহ 4:15 তেওঁ পদপথৰ নামাজ পঢ়িবলৈ আহিছিল এই পথছোৱাত
আৰু তেতিয়াই তেওঁৰ পিছে পিছে দেখিবলৈ পোৱা গৈছিল দুজন কই লোক আছিল আৰু সেই দুজন লোকক ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে কিন্তু আটাইতকৈ যেটো গুৰুত্বপূৰ্ণ বিষয় যে অসম আৰক্ষী যি অসম আৰক্ষীক বা মহানগৰ আৰক্ষীক আমি স্মার্ট আৰক্ষী বুলি কওঁ বা স্মার্ট সিটি বুলি কওঁ সেই স্মার্ট সিটিৰ স্মার্ট আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াত নাই কোনো ধৰণৰ স্পেশাল সামগ্ৰী ক্রাইম তদন্ত সমূহ যেতিয়া কৰিবলৈ যায় প্ৰমাণ নষ্ট যদি নহয় এনেবোৰ ক্ষেত্ৰত তদন্তত দুখী কাক সজাব প্ৰমাণ নিশ্চিতভাৱে নষ্ট হবই লোক এনে ধৰণৰ অহা যোৱা কৰি আছে কাৰোবাৰ চেণ্ডেলৰ প্ৰমাণ পালে হয় কাৰোবাৰ ভৰিৰ প্ৰমাণ পালে হয় সেইবোৰৰ ক্ষেত্ৰত কিয় আয়োগৰাকীয়ে গুৰুত্ব নিদিলে এইবোৰৰ ক্ষেত্ৰতো এতিয়া প্ৰশ্নৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে কিয়নো হাতীগাঁৱৰ আজিৰ হত্যাকাণ্ডই যেনেধৰণৰ আৰক্ষীৰ ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটোক লৈ প্ৰশ্ন উত্থাপিত কৰিছে কিয়নো সেইদিনা দেখিবলৈ পোৱা গৈছিল ল এণ্ড অৰ্ডাৰৰ ডি আই জিগৰাকীৰ মোবাইল চুৰি কৰি লৈ গৈছিল আৰু আজিৰ দিনটোত গুৱাহাটী মহানগৰীত দিছপুৰৰ একেবাৰে কাষত হাতীগাঁও আৰক্ষী থানাৰ মাত্ৰ কেইবা মিটাৰ দূৰত্বত এনেধৰণৰ এক হত্যাকাণ্ড সংঘটিত হৈছিল নামাজ পঢ়িবলৈ ওলাই যোৱা এগৰাকী ব্যক্তিক হত্যা কৰি পেলাই থৈ গৈছে দুৰ্বৃত্তই কিন্তু তদন্তৰ নামত বা ক্ৰাইম চিনসমূহ সুরক্ষা করার নামত বা ক্রাইম সিন হমু বা প্রমাণ হমু নষ্ট যাতে নহয় তার বাবে আরক্ষী কি ব্যবস্থা লয় তার নমুনা চাও ইটা ব্যবহার করে গছর থালি বা ডালি ব্যবহার করে আর এনে ব্যবহার করে এতিয়া স্মার্ট আরক্ষী স্মার্ট পরিচয় দেখাবলে বিচাৰিছে কিন্তু এইবোৰ বিষয় বা এইবোৰ দৃষ্টি অন্তত জনতায় দৃষ্টি নিবদ্ধ রাখিছে আর যার বাবে আজি আমি চর্চা করছো আরক্ষীর বা সেই তদন্ত প্রক্রিয়ার আয়োগরাকির এই বিশেষ ভূমিকাক লৈ আমি জনাই গৈছো সেই অতিকৈ গুরুত্বপূর্ণ খবর কিয়নো আজির দিন পুয়ার ভাগতে দেখবলে পোৱা গৈছিল হাতীগাঁওত এক চাঞ্চল্যকর হত্যাকাণ্ড জোকাৰি গৈছিল মহানগরীর হাতীগাঁওর এআইডিএফর কার্যালয়ের সন্মুখতে বা এআইডিএফর কার্যালয়ের ওসরতে সংঘটিত হয়েছিল এই হত্যাকাণ্ড জাভেদ আলী নামের এগারী অবসরপ্রাপ্ত ইঞ্জিনিয়ারক হত্যা করেছিল সিসিটিভিত ইতিমধ্যে কিছু ক্লু লাভ করেছে কিন্তু তার পাছতো প্রশ্ন বিভিন্ন আছে অসম আরক্ষীর হাতত হয়তো ক্রাইম সিন ঘেরি রাখবলৈ নাই কোনো সামগ্রী আর যার বাবে ইটা আর গছর ডালে ঘেরি রাখিলে হাতীগাঁওর ক্রাইম সিন